ভাপত দিয়া পিঠা বুলিলে সাধাৰণতে কেটেলি মুখত দিয়া পিঠা অথবা টেকেলি মুখত দিয়া পিঠাটোৱে আমাৰ সাধাৰণতে মনলৈ আহে নহয়নে কিন্তু এনেকেও এদিন ভাপত দি বনাই খাই চাবচোন খাবলৈ বহুতেই সোৱাদ লগা হয় মই এই ভাপত দিয়া পিঠাবিধত ব্যৱহাৰ কৰিম নাৰিকল গুড় আৰু পিঠাগুড়িৰে বনাম কৈছো নহয় খাবলৈ বহুত বেছি সোৱাদ লগা হয় আপোনালোকে খাবলৈ ট্ৰাই কৰিবচোন মই ইয়াৰ কাৰণে ৰেডি কৰিলো প্ৰথমতে নাৰিকলখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ললো লৈ পেলাই বেছি মিহি কৰা নাই অলপ জাস্ট ডেৰিয়াকে ৰাখিছো একেবাৰে মিহিও কৰি দিয়া নাই এয়া দেখিছেনে একেবাৰে মিহি কৰি দিয়া নাই তাৰ পিছত ইফালে এটা বাউলত মই পিঠাগুড়িখিনি উলিয়াই ললো উলিয়াই লৈ জোখ বা পৰিমাণটো মই নকওঁ হেতু আপোনালোকৰ হিচাপত ল'ব আমাৰ যিহেতু আমাৰ মানুহ যিমান আছে মই এই হিচাপতে লৈছো লৈ পেলাই সোৱাদৰ কাৰণে অকণমান নিমখ দিলো তাৰ পিছত ইয়াতে 2 চামুচ এই গ্ৰাইণ্ড কৰা মই দিছো নাৰিকলৰ গুড়া দিছো তাৰ পিছত এই গাখীৰটো যে দিছো সেই গাখীৰটো একদম বহুত বেছি গৰম নহয় আৰু একেবাৰে ঠাণ্ডা গাখীৰো নলব কুমুহিয়া গৰমতকে অকণমান গৰম মানে যাতে সহ্য কৰিব পৰা তেনেকুৱা টাইপৰ গৰম হয় তেনেকুৱা গাখীৰ দিব তাৰ পিছত মই অকণমান ঘিউ দিছো এটো অপচনেল হয় আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে নহলে নিদিলেও কোনো কথা নাই দিলে সোৱাদটো অকণমান ধুনীয়া হয় তাৰ পিছতে আটা মঠা দি মই ধুনীয়াকৈ ডো এটা বনাই ললো লৈ পেলাই মই এখিনি 20-25 মিনিটৰ কাৰণে ধুনীয়াকৈ ঢাকি পেলাই ৰেষ্ট ল'ব দিম তাৰ পিছত এফালে মই ৰেডি কৰিম এতিয়া ইয়াৰ ভিতৰত দিব লগিয়া যেটো ষ্টাফিং হয় পুই হয় মই হেখিনি ৰেডি কৰিম পেনখন পাতি ললো তাৰ পিছত নাৰিকলখিনি ধুনীয়াকৈ ভাজি ললো ভাজি একদম ৰঙচুৱাকে নাভাজো তাৰ নাৰিকলখিনি মই চেপিও পেলোৱা নাই দেই চেপি পেলালে মানে কি হয় সোৱাদটো অলপ কমি যায় হেতু কাৰণে মই চেপি পেলোৱা নাই জাস্ট তাৰে যেটো এটা মানে গাখীৰৰ হেই এটা থাকে নহয় ৰসটো সেই ৰসটো শুকুৱালৈকে মই ভাজি ললো এ দেখিছেনে হাতেদি চেপি দিলে যাতে তেলটো লাগি ধৰে তেনেকুৱাকে হেখিনি পৰ্যায়লৈকে মই ভাজি ললো লৈ হেখিনি কাঢ়ি ললো লৈ পেলাই ইয়াতে মই জোখমতে গুড় দিলো মানে মোৰ পিঠাগুৰি ডোটো মোৰ যিমানখিনি হৈছে সেই হিচাপত মই ডো দিলো আৰু তাতে নাৰিকল দিলো দি পেলাই ধুনীয়াকৈ ষ্টাফিংটো বনাই ললো দেখিছেনে বহুত বেছি এটো হেৰি কৰিব নালাগে ভাজিব নালাগে নহলে টান হৈ যাবগে হেখন কাৰণ গুড় বেছি হেৰি কৰিলে তাৰ পিছত টান হৈ যায় ন হেতু কাৰণে জাস্ট অকণমান গুড়খিনি মেল্ট হোৱালৈকে ভাজিলেই হ'ল মানে বহুত বেছি ভাজি থাকিব নালাগে মানে তাৰ পিছত মই এতিয়া এখিনি হৈ গল ৰেডি তেইফালে মাৰি ৰখা ডোটো মই এটাকৈ মানে শেপ দিম এনেকে ধুনীয়াকৈ ললো লৈ পেলাই এয়াতে এটাকৈ মই ধুনীয়াকৈ শেপ দিম ইয়াৰ মাজত এনেকে ললো লৈ পেলাই ইয়াৰ ষ্টাফিংখিনি দিলো দি পেলাই এনেকে দিলো দি পেলাই ধুনীয়াকৈ মই এটাকে গুটেইখিনি মই শেপ দি ললো একেবাৰে সহজ বনাবলৈ আৰু বহুত বেছি সুস্বাদু হয় আৰু মানে আৰু খুব সোনকালে হয় আৰু গুটেইখিনি বস্তু ঘৰত যোগাৰ থাকেই আৰু এনেকুৱা সময়ত যদি ধৰক এনেকুৱা হয় নহয় আপুনি আলহী বহুৱাই থৈও এইখিনি কাম কৰি ল'ব পাৰে যদি গুটেইখিনি বস্তু আপোনাৰ ৰেডি থাকে মানে ইমানেই সোনকালে হয় তাৰ পিছত এয়া মই জালনা কাঁহীখনত অকণমান ঘিউ সানি দিলো তাৰ দি পেলাই এনেকে বনাই ৰখা হেৰিখিনি কি বুলি কম পিঠাখিনি এটাকৈ মই ইয়াতে ধুনীয়াকৈ দি ললো দি এইফালে এটা সসপেনত মই অকণমান পানী দিলো পানী দি পেলাই মই ধুনীয়াকৈ কাঁহীখন তাতে বহাই দিলো দি ওপৰৰ পৰা ঢাকি দিম দি পেলাই কৈছো নহয় বেছি সময়ো নালাগে 10ৰ পৰা 15 মিনিটৰ ভিতৰত আপোনাৰ মানে পিঠাখিনি ধুনীয়াকৈ সিজি আহে দেখিছেনে ইমান ধুনীয়াকৈ তলে ওপৰে ধুনীয়াকৈ সিজি আহিছে আৰু গাখীৰ দিয়াৰ কাৰণে বহুত বেছি সফট হয় দেখিছেনে মান দেখি খাওঁ লাগি গৈছে নাই বাৰু কওকচোন তাৰ পিছত মই এতিয়া ধুনীয়াকৈ কাঁহীখনৰ পৰা এটাকৈ প্লেটত উলিয়াই পেলাই জাস্ট এটো অপচনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে মই এনে ওপৰত আৰু ধুনীয়া দেখিবৰ কাৰণে অকণমান নাৰিকলৰ গুড়া ছটিয়াই দিছো নে জাস্ট অপচনেল হয় দিলেও দিব পাৰে নিদিলেও কোনো কথা নাই তাৰ পিছতে মই এটা আপোনালোকক কাটি দেখুৱাম চাওকচোন ইমান ধুনীয়া সফট হৈছে দেখিছেনে কোমল হৈছে এই চাওক বহুত বেছি সোৱাদ হয় জানেনে খাই চাব এনেকে বহুত ভাল লাগে খাই ধন্যবাদ ভিডিওটো শেষলৈকে চোৱাৰ বাবে যদি ভাল লাগিলে লাইক এটা কৰিব কমেন্ট এটা কৰি জনাব আৰু যদি প্ৰফাইলটো আপুনি নতুনকৈ চাই আছে তেনেহলে প্লিজ ফলো কৰি ৰাখিব আজিলৈ